নমস্কাৰ আপোনালোকে চাই আছে jobassam.in আজিৰ এই ভিডিঅ'ত আমি আপোনালোকক দেখুৱাবলৈ গৈ আছো APSC এডমিট কাৰ্ড যেটো ৰিলিজ হৈছে গ্ৰেড 4 পোষ্টৰ বাবে হেতু আপোনালোকে কেনেকৈ ডাউনলোড কৰিব ইয়াত সৰ্বমুঠ 20টা পদৰ বাবে অনলাইন এপ্লিকেশন বিচৰা হৈছিল যিসকল ক্যান্ডিডেটছে নিজৰ এপ্লিকেশন সাবমিট কৰিছে তেওঁলোকে অহা 4 জানুৱাৰী তাৰিখে অনুষ্ঠিত হ'বলগীয়া এক্সামত এপেয়াৰ হ'ব লাগিব যেটো এডমিট কাৰ্ড আছে স্ক্ৰিনিং টেষ্ট যেটো OMR বেস্ট হ'ব ৰিলিজ কৰি দিয়া গৈছে ক্যান্ডিডেটস সকলে এই ভিডিঅ'ৰ ডেসক্ৰিপচনৰ লিংক অথবা jobassam.in ভিজিট কৰি এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব এতিয়া এডমিট কাৰ্ডসমূহ কেনেকৈ ডাউনলোড কৰিব হেতু আমি আপোনাক দেখুৱাবলৈ গৈ আছো আপোনালোকে এই ভিডিঅ'ৰ ডেসক্ৰিপচনৰ লিংক যেতিয়া ভিজিট কৰিব আপোনাৰ ডিসপ্লেত এতিয়া দেখা পাই থকা ধৰণৰ এখন পেজ আহিব এই পেজত আপুনি বিভিন্ন ধৰণৰ ইনফৰমেশন পাব আপুনি ষ্ট্ৰেট ফৰৱাৰ্ড স্ক্ৰল ডাউন কৰিব লাগিব স্ক্ৰল ডাউন কৰি গলে আপুনি দেখা পাব এটা সেকশন ইম্পৰ্টেন্ট লিংকস অফ APSC এডমিট কাৰ্ড এই সেকশনৰ সৰ্বপ্ৰথম লিংকটো আপোনালোকে দেখা পাই আছে গ্ৰেড 4 এডমিট কাৰ্ড বুলি ইয়াৰ ৰাইট সাইডৰ যেটো ক্লিক হিয়াৰ লিখা টেক্সট আছে ইয়াত আপুনি ক্লিক কৰিব লাগিব যেতে আপুনি সেই টেক্সটত ক্লিক কৰিব আপোনাৰ ওচৰত এতিয়া ডিসপ্লেত দেখা পাই থকা ধৰণৰ এখন পেজ আহিব এই পেজত আপোনালোকে এক্সামিনেশন নেম লিখা ঠাইখনত ক্লিক কৰিব লাগিব আৰু তাত যেটো এক্সাম আছে হেতু সিলেক্ট কৰিব লাগিব গ্ৰেড 4 ইন দা অফিস অফ দা আসাম পাব্লিক সাৰ্ভিস কমিশন এইখনত সিলেক্ট কৰাৰ লগে লগে আপোনালোকে এপ্লিকেশন নম্বৰ অথবা ৰোল নম্বৰ এই বক্সত ভৰাব লাগিব তাৰ পাছত আপোনাৰ ডেট অফ বাৰ্থ ইয়াত ভৰাই আপোনালোকে প্ৰিন্ট এডমিট কাৰ্ড লিখা বাটনটোত ক্লিক কৰিব লাগিব যদি আপোনাৰ হাতত এতিয়া কোনো ধৰণৰ এপ্লিকেশন নম্বৰ বা ৰোল নম্বৰ নাই তেন্তে আকৌ আপোনালোকে ইম্পৰ্টেন্ট লিংকৰ যেটো সেকশন আছে ইয়াত গৈ আপোনালোকে দেখা পাই আছে ক্যান্ডিডেটস লিষ্ট বুলি কোৱা এটা লিংক আছে এই লিংকৰ ৰাইট সাইডত আগৰ দৰে ক্লিক হিয়াৰ লিখা টেক্সটত ক্লিক কৰিলে এখন PDF লোড হ'ব এই PDFত আপোনালোকে দেখা পাই আছে ক্যান্ডিডেটছৰ নেম ফাদাৰ নেম আৰু ৰোল নম্বৰ দিয়া আছে লগতে ইয়াত এপ্লিকেশন নম্বৰো দিয়া আছে আপোনালোকে আপোনালোকৰ নামটো ইয়াত সাৰ্চ কৰি আপোনাৰ নাম উলাই সেই নামৰ আগত থকা এই এপ্লিকেশন নম্বৰটো কপি কৰি এইখন বক্সত ভৰাই নিজৰ ডেট অফ বাৰ্থ ইয়াত ভৰাই প্ৰিন্ট এডমিট কাৰ্ড লিখা বাটনটোত ক্লিক কৰিলে আপোনাৰ এডমিট কাৰ্ডটো আপোনাৰ ডিভাইচত লগে লগে ডাউনলোড হৈ যাব PDF আকাৰে আপোনাৰ এডমিট কাৰ্ডটো ডাউনলোড হ'ব আপুনি হেতু প্ৰিন্ট কৰি এক্সামিনেশনৰ ভেনিউত যাব পাৰিব ইয়াৰে লগত আমি যিসকল ক্যান্ডিডেটছে এই এক্সামটো দিবলৈ গৈ আছে তেওঁলোকক জনাব বিচাৰো যে আমাৰ টিমে এখন গাইড প্ৰস্তুত কৰিছে ই-বুক এই যিখন এক্সাম হ'বলৈ গৈ আছে APSC গ্ৰেড 4 ৰ বাবে হেতু আপুনি ই-বুক এক্সাম গাইড লিখা এই টেক্সটৰ ৰাইট সাইডত যেটো ক্লিক হিয়াৰ লিখা টেক্সট আছে ইয়াত গৈ ক্ৰয় কৰিব পাৰিব মাত্ৰ 79 টকাত আপোনালোকে এই যিখন ই-বুক আছে হেতু ক্ৰয় কৰিব পাৰিব ইয়াত আপোনালোকে সিম্পলি আপোনাৰ নাম আপোনাৰ ইমেইল এড্ৰেছ আপোনাৰ WhatsApp নম্বৰ দি যদি পে কৰি দিয়ে আপোনাৰ WhatsAppত এটা লিংক সেন্ড কৰা হ'ব আৰু সেই লিংকৰ জৰিয়তে আপোনালোকে আপোনালোকৰ ই-বুকৰ PDF ডাউনলোড কৰিব পাৰিব যদি আপোনালোকে স্যাম্পল চাব বিচাৰে এইখন লিংকত ক্লিক কৰি ই-বুকৰ যেটো স্যাম্পল আছে হেতু চাব পাৰিব কেনে ধৰণৰ কোৱেশ্চনছ দিয়া আছে আৰু আপোনালোকে কি পাব এই বুকত হেতু সম্পূৰ্ণ আপোনালোকে স্যাম্পলত দেখা পাব এটো আছিল APSC গ্ৰেড 4 এডমিট কাৰ্ড ডাউনলোড কৰাৰ প্ৰক্ৰিয়া যদি আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰা কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে তেন্তে এই ভিডিঅ কমেন্ট সেকশনত উল্লেখ কৰিব আমাৰ টিমে আপোনালোকক ডেফিনেটলি হেল্প কৰিব এনে ধৰণৰ ফিউচাৰ আপডেট পাবলৈ এইখন চেনেলক সাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে এই ভিডিঅটো যদি ভাল লাগিছে তেন্তে এই ভিডিঅটোক লাইক কৰিব এই ভিডিঅটো চোৱাৰ বাবে আপোনাক ধন্যবাদ